কয় হাত দুখন মেলি লয় দুপাখন ঘুরি লয় কঁকাল ভাঙি অকমান লড় আজি ৰাতিটো বৰ সুন্দৰ চুকতে জোৰ খেলি অকমান কৰ একেবাৰে ভলিউম দি লয় বেজাল খুলি লয় নাচনিক ৰঙা দেৱা কৰ এ মনোৰণীয়া এ জীৱন দুদিনীয়া কোনো লাভ নাই এই ৰাতি কেনেবাকৈ তোৰে ঘৰলৈ গৈ লৈ যাম তোকে পলুৱাই ফোনত পেপে সদায় ৰাতি পেপে খালি নে নে বিয় পাতি নে নে কিমান ঐ শুনাবি তই তোকে লৈ লৈ যাম কৈ দূৰণি লৈ তৰা হৈ যাবলৈ তহঁতৰ ঘৰলৈ গাড়ীয়ে খাই তেল ফুল টেংকি প্ৰেমে পেলালে খালত নিজে পৰিলো জালত এতিয়া পিছলে ঘূৰি চাব আৰু মই ফোনত পেপে সদায় ৰাতি পেপে খালি নে নে বিয়া পাতি নে নে কিমানো